ৰাতিপুৱাই উঠিছা এতিয়া কি কৰিব লাগে ব্ৰাছ কৰিব লাগে তেতিয়াহ'লে মোৰ মায়ে কি কৰি আছে কি কৰি আছিলে মোৰ মায়ে পুতুকু মা এইটো পুতুকু মা আঙুলি ফুটাই মোৰ আঙুলি আইঅ চিঙি ভাঙি তোমাৰে ফুটি গ'লে এতিয়া হাতটো ফুটাব নোৱাৰে যাওঁ মই এতিয়া গা ধুওঁগৈ বাবু যা ব্ৰাছ কৰাগৈ বাবু খাব এতিয়া দোচা বনাই আছোঁ ইডলি আছে দুটা ইডলি আছে দোচা চাটনি এয়া বনাই পেলাই খাই ল'লোঁ মাইচাৰ ফ্ৰেণ্ড আহিছে কিট্টু কিট্টু আৰু माइसा गिफ्ट ले आइसे माइसा गिफ्ट पाए আছে कितु तुम्हारा नाम क्या है किट्टू और अरुणिमा অসমীয়া নামৰ নিচিনা না নামটো কিন্তু অসমীয়া নহয় নৰ্থৰ अरे क्यों लग रही हो किट्टू तुम हेयर लंबा किया ना अच्छा किया ऐसे रखो इतना शॉर्ट मत करो ओके और काटो मत तुम তাই কি কৰে নিজে নিজে চুলি খোপা কাটি লয় কাৰণে মাকে সৰু কৰি থৈ দিয়ে কাৰ Auntie, I wish I didn't wear this. কালাৰ Yeah. It's nice. তিনটাই লগ হৈ পেলাই আৰ্ট কৰি আছে Oh my god. I need paintbrush for a minute that I can spread these. Bro. এটা পাৰ্চেল আহিছে আৰু ইমান ডাঙৰকৈ আহিব বুলি ভাবা নাই আমাৰ টেনচনো হৈছে ক'ৰ পৰা আহিছে চাওঁ আমাৰ হয়নে নহয় চোৱা 301. Pinko dise. কি বস্তু পিংকু কি বস্তু এই ডাঙৰ প্যাকেট এটো সৰু বস্তু কানে ইমান ৱেষ্ট বাপৰে এইডাল কাজলৰ কাৰণে ভিডিও দিব পাৰে কি কৰিছা মাইছা হাত খালো ভাত খালা মাইছাই আৰু কি খালা চাহ ভাত আৰু চাহ ফ্ৰাইড ৰাইচ আৰু চাহ আৰু মাইছা সেয়া খায় আইঅ কেলে কয় ৰাতিপুৱা ভাত খায় দুপৰীয়া ভাত খায় আবেলি ভাত খায় ৰাতি ভাত খায় মাইছা একো বনাই নিদিওঁ মই খালি ভাত নামা কেতিয়াবা লাঞ্চত তুমি লুচি বনাই দিয়া পাস্তা বনাই দিয়া নিদো নেকি দিয়া নিদো আৰু কেতিয়াবা ব্ৰেকফাষ্টত তুমি লুচি বনাই দিয়া আমি এতিয়া দস্তি মা বেটি দেই আমি দস্তিৰ সময়টো বহুত বেছি হৈ যায় আমাৰ দস্তিটো তাৰপিছত আমাৰ ফাইটিঙো বহুত বেছি হৈ যায় ন যে তুমি ইমান কাজিয়া কৰা মোৰ লগত তুমি কিয় কৰা তুমিহে কৰা আগে তুমিহে কৰা মই নকৰোঁ মই নকৰোঁ তুমি কৰা কাক নতুন মা লাগে বেলেগ মা লাগে বেয়া মা মোক কোন হয় কোনে কৈছে কোনে কয় সেইবিলাক কথা একো বেয়া মা বুলি কাক কয় কোনে কয় এতিয়া তাই এতিয়া মৰম যে এতিয়া পৃথিৱীখন চব আৰু ময়ে 10 মিনিটৰ পিছত আজি আমি ক'ৰবাত যাই আছোঁ বৰষুণ পৰিব পাৰে তেতিয়া কি কৰিবা আজি ক'ৰবাত যাম জানা ক'ত যাম আমি নাজানো মই কওঁ কাবন পাৰ্ক
কৈ আছে এনেই সঁচা নসঁচা সঁচা হয় নেকি অঁ মা এটা কিবা কোৱাচোন এই যে আমি এয়া অসমীয়া কবিতা কিমান মনত আছে চাওঁ তাইক লকডাউনত শিকাইছিলোঁ এতিয়া কিমান মনত আছে জোনবাইটোৱে কোৱাচোন জোনবাই এটি তৰা দিয়া এটি তৰা নালাগে টুটি তৰা দিয়া হালধিয়ে চৰাই এই নহয় পাত নাই চুক নাই পাত নাই চুট নাই কিহত কৈ দিয়ে হালধিয়ে চৰাই বাও ধান খায় বাও ধান খাউদৰ পুতিকে নাল মেলি মোৰ যায় নাও মেলি যায় নাও মেলি যায় নাৱে কৰে নাৱে কৰে তুলুং তুতুং বঠাই বোলে বাওঁ ভটাই বুলিতে বাও গধূলিতে গধূলিতে দবা কোবাওঁ দবা কোবাও অলপ অলপহে মনত আছে পাহৰি গ'লা কথা কোপা কেনেকুৱাকৈ কয় ন তাই কথা কোৱা তাই যে মাইছা মোৰ খুব ভাল আমাৰ ৰিলেশ্যন মই কালিয়ে হোমৱৰ্ক কৰি ল'লোঁ পঢ়িব নালাগে আৰু হোমৱৰ্কে কৰিলে হ'ব ন এতিয়া পঢ়াৰ কথা নকওঁ মই আজি আমি ভালকৈ আছোঁ আৰু আমাৰ ভিডিঅ'টো আজি ইয়াতে শেষ কৰিলোঁ ন মা আজি পঢ়াৰ কথা নকওঁ মই আজি কাজিয়া কৰিব মন নাই